ধৰি লোৱা হল জীৱনটোক ক্ৰিকেট, সময়ৰ হাতত বল, হাতত গীতাৰ অংকিত বেট লৈ জুবিন, আৰু এয়া সুন্দৰ কাটশ্বট। বিতৰ্ক নামৰ ফিল্ডাৰজনে বলটো ধৰিবলৈ পাৰ্যমানে দৌৰিছে, বলটো ধৰিবলৈ কাষে কাষে দৌৰিছে আন এজন ফিল্ডাৰ। দেখাত বটলৰ দৰে এই ফিল্ডাৰজনৰ নামটো আমি কৈ দিব নোৱাৰোঁ। বিতৰ্ক আৰু বটলৰূপী ফিল্ডাৰে বলটো ধৰালৈকে জুবিনে সংগ্ৰহ কৰিলে আৰু এক ৰাণ। ইয়াৰ লগে লগেই জীৱন ক্ৰিকেটত হাফ চেঞ্চুৰী সম্পূৰ্ণ জুবিনৰ। ধৰি লোৱা হল জুবিনৰ জন্ম আমেৰিকাত। জুবিনে তেতিয়া কি কৰিলেহেঁতেন? আমেৰিকাত জুবিনে খেলিলেহেঁতেন নেকি ৰাষ্ট্ৰপতি নিৰ্বাচন? ধৰি লোৱা হল জুবিনৰ জন্ম ইংলেণ্ডত। ইংলেণ্ডত জুবিনে আঁকিলেহেঁতেন নেকি আঁকি ভাল লগা ছবিখন? আৰু যদি জুবিন পশ্চিমীয়া সংগীতৰ সৰ্বশ্ৰেষ্ঠ গায়কজন হ'লহেঁতেন, তেতিয়া কাজিৰঙালৈ আহি কি ক'লেহেঁতেন, কি গালেহেঁতেন? মায়াবিনী ৰাতিৰ বুকুত গীতটো জুবিনে ইংৰাজীত কেনেকৈ গালেহেঁতেন? ধৰি লোৱা হল জুবিন ঈশ্বৰ। ঈশ্বৰ জুবিনে মানুহৰ দুখ যন্ত্ৰণা দেখি থিৰেৰে থাকিলেহেঁতেন নে? ঈশ্বৰ জুবিনক দুখৰ দিনত কিদৰে প্ৰাৰ্থনা কৰিলেহেঁতেন মানুহে? ঈশ্বৰ জুবিনে অনিদ্ৰা অনাহাৰে থকা মানুহৰ জীৱন সলনি কৰিবলৈ নামি আহিলেহেঁতেন নেকি ধৰালৈ? ঈশ্বৰ জুবিনে জোনাক গলা জাৰৰ নিশা তেতিয়া গালেহেঁতেন নেকি সেই গান, মই ভাগৰা নাই, জীৱন হেৰুৱা নাই? এদিন গান গাবলৈ অহা ঈশ্বৰ জুবিনৰ খং উঠিল। ঈশ্বৰ জুবিনৰ কিবা এটা ভাল নালাগিল। নিয়ম ভঙাটোকেই নিয়ম বুলি ধৰি লোৱা ঈশ্বৰ জুবিনে নিয়মত বন্দী আৰু নিয়মত অভ্যস্ত মানুহবোৰক দেখি চিঞৰি চিঞৰি মাতি দিলে এ বি চি ডি, কে ই এল আৰু এ, কৈ দিলে ঘেণ্টা কাকো কিয়াৰ নকৰোঁ। এয়াই জীৱনৰ খেল, এটা ভুল শ্বট, লগে লগে কেচ ধৰিবলৈ দৌৰি আহে বিতৰ্ক নামৰ ফিল্ডাৰজন, কিন্তু সেয়া সম্ভৱ নহয়, কাৰণ জুবিনে ভাল গায়, জুবিন ভাল। জুবিনে বেলেগ বেলেগ ৰঙৰ জোতা পিন্ধে, জুবিন বেয়া। জুবিনে অসমক দেশত উজ্বলাই তুলিছে, জুবিন ভাল। জুবিনে বিয়া পাতি জ্যোতি লবি গাইছে, জুবিন বেয়া। জুবিনে মানুহক সহায় কৰিছে, জুবিন ভাল। জুবিনে খঙতে খুটাত বাগৰিছে, জুবিন বেয়া। জুবিনে চিনেমা নিৰ্মাণ কৰিছে, জুবিন ভাল। জুবিন মহোৎসৱত মদৰ আড্ডা চলিছে, জুবিন বেয়া, জুবিন ভাল। বেয়া নে ভাল জুবিন, জুবিন কেৱল জুবিনেই। জুবিনৰ কথাৰ লাগবান নাই। খুৰাৰ ৰাগীত মাতাল জুবিন, খঙাল জুবিন নে শিশু সুলভ, মুঠৰ ওপৰত জুবিন জুবিনেই, নিজৰ মতে চলা জুবিন। ইউনিফৰ্ম পিন্ধি ভাল নোপোৱা জুবিন চাইকেল চলাই বহু দূৰলৈ সাঁতুৰিবলৈ যোৱা জুবিন। চাইকেল চলাই যাওঁ, সাঁতুৰি আকৌ গধূলি ঘূৰি আহোঁ, সেইবিলাক মোৰ পাগলামি আছিলে আৰু। আৰু জাপি পিন্ধা ল'ৰা, প্ৰথম জাপি পিন্ধি কলেজলৈ যোৱা হিৰো নহয়, মোৰ বি এম এক্স আছিলে, এভন বি এম এক্স কাৰণ আছিলে অসমত প্ৰথম পঞ্জী। নকৰা কাম কিছুমান কৰিছোঁ আৰু, জে বি কলেজত মই কেতিয়াও আজিলৈকে মই মানে যিমান দিন পঢ়িলোঁ মই এদিনো ইউনিফৰ্ম নিপিন্ধিলোঁ, ক্লাছৰ পৰা উলিয়াই দিলেও মই একো নহয়, বেয়া নাপাওঁ। জীৱনৰ সোণালী জয়ন্তীত ভৰি থৈও ভাগৰি নপৰা জুবিন। জুবিনক সন্মুখৰ পৰা দেখাই হওক বা আজিলৈকে এদিনো জুবিনক ওচৰৰ পৰা নেদেখাজনেই হওক, কোনেও নক'ব যে জুবিনৰ পঞ্চাছ বছৰ হ'ল, জুবিন আদহীয়া হ'ল।
জুবিন বলিলে সকলোৱে মনলৈ এটাই কথা আহিব যে জুবিন এজন সফল যুৱক, তাহানিও আৰু আজিও, কিয়নো জুবিনে জুবিন হৈ থাকিব জানে। জুবিনে ভাল পায় যৌৱন, জুবিনে ভাল পায় জীৱন। জীৱন এখনি মায়াময় জীৱনী, মৰম মায়াৰে জীৱন। ক্ৰিকেটত জন্মৰ পৰা মৃত্যুলৈ বাইশ গজৰ দূৰত্ব। বাইশ গজৰ এই দূৰত্বত যিমান পাৰি সিমান ৰান কৰিবলৈ পৰাটোৱেই জীৱনৰ কৃতিত্ব। কেতিয়াবা যদি বাউণ্ডেৰী, কেতিয়াবা আকৌ অভাৰ বাউণ্ডেৰী, কেতিয়াবা এক ৰাণ দুই ৰাণেও জীৱনক কৰি তুলিব পাৰে মহিয়ান। জীৱন ক্ৰিকেটৰ পঞ্চাছ ৰাণৰ প্ৰতিটো ৰাণেৰে আজি মহিয়ান জুবিন। জুবিন আৰু উজ্বলি উঠক। জুবিনৰ গীটাৰিষ্টিক শ্বটত ভাগৰি পৰক সময় নামৰ দুৰ্ধৰ্ষ বলজন। বাউণ্ডেৰী অভাৰ বাউণ্ডেৰীৰ হাজাৰ হেট্ৰিকেৰেও জুবিনে মাৰি যাওক জীৱনৰ চেঞ্চুৰী, ডাবল চেঞ্চুৰী, ট্ৰিপল চেঞ্চুৰী। সবে লাগি মেলি এটা আয়োজন কৰিছে, এটা সুন্দৰ এটা অনুষ্ঠানত গুৱাহাটীৰ পৰাও বহুত মানুহ আহিছে। কাম কৰি গৈ আছোঁ আৰু কাম কৰিম। আৰু যোৰহাটৰ পৰাই মোৰ যাত্ৰা আৰম্ভ হৈছিলে, সেইকাৰণে পঞ্চাছ বছৰীয়া জন্মদিন যোৰহাট কৰা হৈছে। আৰু ঢেৰ কাম কৰিবলৈ আছে, ৰাইজ লগত থাকিলে হ'ল, সহযোগিতা নিজৰ মতে আছিলোঁ, এতিয়াও নিজৰ মতে আছোঁ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জিডাব্লি, এপিএছচি আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।